ট্ৰাই কৰিম আপোনালোকে কথা ক'বলৈ কেমেৰাৰ আগত কথা ক'বলৈ আৰু আপোনালোকেনো পৰামৰ্শ দিব কাঞ্জাক আপোনালোকে জানে যে কোন নহয় নমস্কাৰ হেল্ল' আজি ভিডিঅ'টো বনাইছোঁ বিশেষ বেলেগ একো কাৰণ নাই বাছ মই বিচাৰিছিলোঁ যে 2026 চনৰ আগত নিজৰ এই কমফৰ্ট জ'নবিলাক এৰি পেলাই মই যিটোত মোৰ নাৰ্ভাছনেছ আছে সেই বস্তুটোত মই কিবা এটা কৰোঁ সঁচা কথা ক'ব গ'লে কেমেৰাৰ আগত কথা ক'বলৈ নাৰ্ভাছ ফিল কৰোঁ মোৰ বৰ কিবা লাগে মানে নোলাই কথা এনেকুৱা হয় এবাৰ ভিডিঅ' এটাত মই পালোঁ যে ফোনটোক যদি নিজৰ ফ্ৰেণ্ড হিচাপে লৈ পেলাই কথা পাতোঁ তেতিয়াহ'লে অহৰহ কথা ওলাই থাকে দেই অহৰহ কথা নকওঁ বাৰু মই এতিয়া মেইন কথাটোলৈ আহিছোঁ জানি এই চেনেলটোত দেখিছে যে সহজ ৰেচিপি কিছুমান DIY দিনটোৰ কিছুমান মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ এক্সপাৰ্ট নহয় মই একো ট্ৰেইনডো নহয় বাছ যিখিনি মই জানো যিখিনি চেষ্টা কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ যাতে আপোনালোকেও আপোনালোকৰ কিবা থাকিলে মোক জনাব পাৰে মোৰ লগত এংগেজ কৰিব পাৰে ৰিলেট কৰিব পাৰে সেয়াই কিন্তু যেতিয়া মানে আপোনালোকে আপোনালোকৰ উপদেশখিনি দিব বা আপোনালোকে নিজৰ মৰম দিব তেতিয়া মোৰ এনেকুৱা লাগিব যে কোনোবা আছে আপোনাক এপ্ৰিচিয়েট কৰিবলৈ কোনোবা আছে কোনোবাই আপোনাৰ পৰা কিবা বিচাৰে এনেকুৱা লাগিব জনাব মোক কিবা থাকিলে আপোনালোকে এইটো প্ৰথম ভিডিঅ' হয় মই নাজানো ভিডিঅ'টো মই কৰিছোঁ হয় কিন্তু ভিডিঅ'টো শ্বেয়াৰ কৰিম নে নকৰিম নাজানো কিন্তু আপোনালোকৰ ওচৰত যদি ভিডিঅ'টো পাই গৈ তেন্তে মানে এইটো যে মই মোৰ কমফৰ্ট জ'নৰ পৰা ওলালো মই ছাকচেছ হ'লো মই নিজকে চেলেঞ্জ কৰিছিলোঁ মই পাৰিলোঁ আৰু আপোনালোকে সেয়াই শিকি আছোঁ যিহেতু প্ৰত্যেকটো ক্ষেত্ৰতে ভিডিঅ' বনোৱাই হওক এডিট কৰাই হওক এতিয়াও প্ৰ' হোৱাগৈ নাই শিকি আছোঁ আৰু শিকি থাকিম ট্ৰাই কৰিম আপোনালোকে যেনেকৈ বিচাৰে তেনেকৈ ভিডিঅ' আনিবলৈ আৰু কিন্তু সেই তাৰ কাৰণে আপোনালোকে মোক জানিব লাগিব আৰু আপোনালোকেনো পৰামৰ্শ দিব যাক আপোনালোকে জানে যে কোন নহয় এনেকুৱা মোক যদি নাজানি তেনেহ'লে মোকনো কিয় দিব বাৰু সেইটো কথা আচলতে মই এক্সপেক্ট কৰি পেলাই সেই কৰা নাছিলোঁ মই জাষ্ট নিজৰ কমফৰ্ট জ'নটোৰ পৰা ওলাই আহিব বিচৰা নাছিলোঁ সেইকাৰণে ইমান দিন লাগি গ'ল এতিয়া ফাইনেলি মই সাহস কৰিছোঁ নিজকে বহুত যুঁজ দি পেলাই নিজৰ লগত এনেকৈ বহিছোঁ ভিডিঅ' বনাইছোঁ পষ্টো কৰিম আপোনালোকৰ লগত এংগেজ হ'বলৈ আপোনালোকক জনাবলৈ যে এয়া মই এনেকৈ ভিডিঅ' আনি থাকিম যি পাৰোঁ ঘৰতে যিখিনি বস্তু থাকে সেইখিনিৰে মই বনাওঁ বেলেগকৈ এক্সট্ৰা অৰ্ডিনাৰীটো একো নহয় যিখিনি চবেই জানেই আচলতে সেইখিনিয়ে থাকে ন কাৰোবাৰ কিবা এটা স্পেচিয়েল কিবা এটা থাকে কিছুমান বস্তু এনেকুৱা থাকে যিখিনি বস্তু একেখন অসমতে থাকিলেও ইটো মূৰে মানুহে নাখাই পোৱা নাই সিটো মূৰৰ বস্তু তেনেকুৱা হয় মোৰো হয় আপোনালোকে মোক জনাব মই বনাবলৈ চেষ্টা কৰিম আৰু আমাৰ ইয়াত কিবা স্পেচিয়েলকৈ সেয়া বনাব যত্ন কৰোঁ যে মোৰ মায়ে যেনেকৈ মানে মায়ে বনাই মই ভিডিঅ' কৰোঁ সেয়াও মই দেখুৱাওঁ আপোনালোকে ভাল পালে ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব বাছ সেয়াই এটা ফেমিলি বিল্ড কৰিব বিচাৰিছোঁ আচলতে যাতে থাকে ন ইটোৱে সিটোক ভাল বেয়াবোৰ দেখুৱাই দিয়া এনেকুৱা সেয়াই 25 চনটো গ'লগৈ বেয়াৰ মাজতে বুলিয়ে ক'ব লাগিব গ'লগৈ সকলো ভালকৈ থাকক তাৰে আশা কৰিছোঁ সিমানেই আৰু ভিডিঅ'টো বনোৱাৰ মূল উদ্দেশ্য এইটোৱে যে মই আপোনালোকক জনাওঁ ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব সেয়া ক'লোৱে সেয়া লিখি বাছ মই জানিতে মই লিখি লৈছিলোঁ চাওক সেয়া গোটেই লিখি লৈছিলোঁ কিন্তু কি হয় লিখি ল'লোঁ কিন্তু কথা ইয়াতকৈ বেছিহে মই আপোনালোকক ক'লোঁ যদি মই এবাৰ কমফৰ্ট হৈ যাওঁ ন কাৰোবাৰ লগত একদম কথাই কৈ থাকিব পাৰোঁ মানে এনেকুৱা কিন্তু সেইটো কাৰণে টাইম লাগে এতিয়া মই টাইম নিজৰ ল'লোঁ ক'লোঁ আপোনালোকক নিজৰ বুলি মই ভাবিবলৈ যেতিয়া লৈছোঁহে তেতিয়াহ'লে মই কথা কমেই মানে সেইটো একো নাই কিন্তু সেই নিজৰ বুলি ভাবিবলৈ সেই টাইমকণেই লাগি যায় আৰু সেয়াই হ'ল ইমানেই আছিলে ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ আপোনালোকে আমনি পাব আজিলৈ আহিছোঁ নমস্কাৰ বাই